আজি মই পাস্তা বনাবলৈ লৈছোঁ পাস্তা বনাবৰ বাবে এইখিনি লৈছোঁ আৰু এইখিনি বাচ্চা বিচাৰণি থৈ দিয়া আছে আৰু ইয়াত কেৰাহীত মই বিলাহী আৰু ৰিফাইন তেলত ভাজিছোঁ মানে বিলাহী আৰু পিঁয়াজ দিছোঁ আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'ম মই আপোনালোকে ভিডিঅ'টো সেইফালে চাই থাকিব আৰু যদি ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো কেনেকুৱা পালে আৰু মোক আগুৱাই যোৱাত আপোনালোকে নিশ্চয় সহায় কৰিব মোক দি দিছোঁ জোখনো যায় মোক যিমানখিনি লাগে আৰু এইখিনি ধুনীয়াকৈ লৰাই লৰাই মই ভাজি আছোঁ পাস্তাখিনি ধুনীয়াকৈ মই সিজাই লৈছোঁ সিজাই লৈ ধুনীয়াকৈ মই মানে তৈয়াৰ কৰি লৈছোঁ আৰু এইখিনিত মই এতিয়া টমেট' চচ দিছোঁ দুচামচ ডাঙৰ চামচেৰে আৰু ঢাকনিখন লগাই দিছিলোঁ সিজিবৰ বাবে দিছিলোঁ আৰু এতিয়া ঢাকনি গুচাই দিছোঁ আপোনালোকে দেখিছে আৰু এবাৰ লৰাই দিম আৰু এইখিনি ধুনীয়াকৈ মই ভাজি ল'ম আপোনালোকে ইয়াত বেলেগেও কিবা কিবি ব্যৱহাৰ কৰিব পাৰে মছলা দিব লাগিব ইয়াত মছলাখিনি মই দেখুৱাই আছোঁ আপোনালোকক এবাৰতে দেখুৱাম কেনেকৈ লওঁ বহুতে হয়তো এইবিলাক জানে তথাপি মই দিছোঁ কাৰণ ময়ো দিব লাগে যিহেতুকে ৰেচিপি বা কিবা ভিডিঅ' সেইবাবে এনেকৈ দিছোঁ ইয়াত মই মছলা দিছোঁ গৰম মছলা জিৰা দিছোঁ আৰু মিট মছলা অলপ দিছোঁ দি পেলাই এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ আপোনালোকৰ জোখ অনুযায়ী আপোনালোকে লৈ ল'ব কিমান লাগে ভিডিঅ'টো সকলোৱে চাই থাকিব আৰু যদি ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই বাৰে বাৰে কৈছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি দি যাব সকলোৱে চাব কিন্তু প্লিজ আৰু ফ্ৰেণ্ডসকলেতো চাবই সকলোৱে নাচালে আনছাবস্ক্ৰাইব হৈ যাব আপোনালোকেতো জানে ৰ'বা এইটো আৰু এইখিনি পাস্তাখিনি মই দি দিলোঁ এতিয়া আৰু এইখিনি মই ধুনীয়াকৈ লৰাই লৰাই ভাজিম ছোৱালী চাইছে মোবাইলত এইখিনি ধুনীয়াকৈ লৰাই লৰাই ভাজিম বন্ধুসকলক মই বাৰে বাৰে কৈছোঁ সকলোৱে ভিডিঅ'টো চাব কাৰণ কিয় আপোনালোকৰ ভিডিঅ' মই সকলোৱে চাব নিশ্চয় কমেণ্ট কৰোঁ মই আপোনালোকে জানে কমেণ্ট কৰিব আৰু সকলোৱে চাব তেতিয়া আমাৰ মানে ছাবস্ক্ৰাইবটো থাকি যাব আৰু এতিয়া মই শুকান মাছ বনাম আদা নহৰুখিনি পিচি লোৱা আছে এইখিনি পিঁয়াজ মই একেখিনি শুকান মাছ ভজা তেলতে দি দিছোঁ এইখিনি লৰাই লৰিকৈ দেখুৱাম আপোনালোকক সেই তেলতে মই পিঁয়াজখিনি দি দিছোঁ শুকান মাছখিনি মই ভাজি লৈছোঁ সেইখিনি তেল যে লৈছিলে সেই দিছোঁ আৰু এতিয়া জিৰা দিছোঁ ইয়াত মই হাতেৰে দিছোঁ এনেই অনুযায়ী দিছোঁ আধা চামুচমান হ'ব মোৰ অলপ মানে টনচিল উঠাৰ নিচিনা হৈ আছে এতিয়া আদা নহৰুখিনি মই দি দিছোঁ মই বেছি বা আদা নহৰুবিলাক এনেকুৱাই হয় কাৰণ মই আদা নহৰুৰ বাকলি নিগুচাওঁ কাৰণ মোৰ সময়ত বহুত বেছি অভাৱ সেইবাবে এনেকৈয়ে দি ব্যৱহাৰ কৰোঁ মই কেতিয়াবা এই বাকলি গুচাওঁ মানে আজি এক বছৰমান হ'ল মই বাকলি নুগুচাওঁ জলকীয়া দিছোঁ চাৰিটা সৰু সৰুকৈ মানে ভাঙি লৈছোঁ তেল এনেই মাছত যাব আৰু তেল বহুত বেছি আজি ব্যৱহাৰ কৰা নাই কিন্তু কৰিছোঁ যিমানখিনি লাগে তো বিলাহী দিছোঁ অৰ্থাৎ দুটা বিলাহী মই সৰু সৰুকৈ কাটি লৈছোঁ দুটা নহয় ময়ো পাহৰি গৈছোঁ চৰি মই চাৰিটা বিলাহী ব্যৱহাৰ কৰিছিলোঁ মোক এইবিলাক ভাবি আছিলোঁ সেইবাবে আৰু নিমখ দিছোঁ জোখ অনুযায়ী হালধি দিছোঁ ডাঙৰ বিলাহী ব্যৱহাৰ কৰিছোঁ মই ঢাকনি লগাই দি সিজিবৰ বাবে সিজিছে ধুনীয়াকৈ দেখিছে আপোনালোকে এইখিনি পানী মানে এৰিছে বিলাহীখিনিৰ পৰা আৰু পানীখিনি এৰিলে ধুনীয়াকৈ সিজি যাব এইখিনি এতিয়া শুকান মাছখিনি মই যি ভাজি লৈছিলোঁ সেইখিনি দি দিছোঁ মই এইখিনি ঘৰতে শুকান মাছ বনাইছিলে আৰু মোক কোনোবাই দিছে মানে মোৰ আলহী হয় দিছে আৰু এইখিনি বনাম আমি আজি ধুনীয়াকৈ ইয়েৰে খাম ঘৰত বনোৱা শুকান মাছ হয় কিনি অনা নহয় আজি কিনি অনাটো মই খাবলৈ ভাত দিছোঁ কাৰণ মোৰ বহুত বেছি অসুখ হয় কিনি অনাটো খালে আৰু এইখিনি মই ধুনীয়াকৈ লৰাই লৰাই ভাজি আছোঁ আৰু আপোনালোকে ভিডিঅ'টো সকলোৱে চাই থাকিব বাৰে বাৰে কৈছোঁ ছাবস্ক্ৰাইব কৰি দি যাব আপোনালোকে ভিডিঅ'টো সকলোৱে চাই আধা তেৰি কিন্তু নাযাব ফ্ৰেণ্ডসকলে ভুলতেও নাযাব আধা তেৰি সকলোৱে চাবই লাগিব কাৰণ আনছাবস্ক্ৰাইব হৈ যাব আপোনালোকেতো জানে এতিয়া মই ধনিয়াখিনি দি দিছোঁ কাটি লোৱা ধনিয়া দিছোঁ ইয়াত মই আৰু ধনিয়াখিনি দি লৈ মই এইখিনি ধুনীয়াকৈ লৰাই লৰাই ভাজি আছোঁ
আৰু এটা কথা আপোনালোকে মোক ভিডিঅ'ত কমেণ্ট এনেকৈ নকৰিব মই বন্ধু হ'লোঁ বা আপুনি মোক বেগ দিব মোক বেলেগ চিষ্টেম এটাত জনাব আপোনালোকে যেন মই গম পাওঁ আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আৰু ময়ো আপোনালোকক যেন বেগ দিব পাৰোঁ সেনেকৈ আপোনালোকে কৰিব নহ'লে আনছাবস্ক্ৰাইব হৈ যাব আৰু চান্স থাকে সেইটো সঁচা একদম সেইকাৰণে কৈছোঁ মই এনে বেলেগকৈ জনাব আৰু মই তাৰপিছত আপুনি আপোনালোকে যদি মোক ফেন বনাই মই 24 ঘণ্টা পিছত আপোনালোকক মানে বেগ দিম আৰু দিমেই মই সেইটো আপোনালোকে চিন্তা কৰিব নালাগে সেইবাবে কৈছোঁ আৰু আজি মই মছলা ইয়াত ব্যৱহাৰ কৰা নাই একদম চিম্পুলকৈ বনাইছোঁ কাৰণ কিয় অসুখ হয় সেইবাবে খালে মছলা এই শুকান মাছ বনালে মই একদম কম মছলা দিওঁ তাতে এতিয়া পানী দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ মই বনাম আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঢাকনি লগাই দিছোঁ এতিয়া ঢাকনিখন গুচাই দিম হ'বৰে হৈছে আৰু নামাই থ'লোঁ ভিডিঅ'টো এখনে যদি চাইছে কমেণ্ট কৰি জনাব ছাবস্ক্ৰাইব কৰি দিব